নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি অনুশীলনী 6D ৰ 2 নম্বৰৰ মান নিৰ্ণয় কৰা অংককিটা কৰি যাম তোমালোকে মনোযোগে চাই যাবাচোন এটো দিয়া আছে 20 টকাৰ 4 ভাগৰ 1 অংক তাৰমানে কিমান টকা এই টকাৰ লগত এৰ ৰ দেখিছানে এই ৰ মানে ইয়াত কি দিব লাগিব পূৰণ তাৰপিছত লিখিব লাগিব 4 ভাগৰ 1 এই টকাটো এইফালে লিখিব লাগিব তাৰপিছত 4 এ 20 হৰণ কৰি দিম 4 5 গুণ 20 5 এগুণ 5 5 টকা b2 আছে 100 মিটাৰৰ 20 ভাগৰ 3 ইয়াতো তেনেকে 100 তো লিখিলো পূৰণ চিন দিলো 20 ভাগৰ 3 লিখিলো এফালে লিখিলো মিটাৰ ইয়াত 0 বা একেবাৰে কাটি দিব পাৰি 5 20 এখন হৈ জানো 5 20 100 5 3 গুণ 5 3 গুণ 15 মিটাৰ এটো c2 চাবা c2 দিয়া আছে 60টা আমৰ 12 ভাগৰ 11 কি কৰিম আগৰ দৰে 60 লিখিলো এটো ৰ আছে যে পূৰণ দিবা তাৰ পিছত 12 ভাগৰ 11 এটা আম লিখিব লাগিব এতিয়া কাটি দিবা 12 ৰে 5 12 60 5 পূৰণ 11 টো এটা আম 5 11 5 15 এটা আম এটো d2 চাবা d2 দিয়া আছে 36 ডাল পেন্সিলৰ 9 ভাগৰ 7 ইয়াতো তেনেকে 36 টো লিখিলা পূৰণ চিন দিলা 9 ভাগৰ 7 দিলা আৰু ইফালে ডাল পেন্সিল হয়নে এতিয়া 9 4 গুণ 36 9 4 গুণ 36 4 আৰু 7 পূৰণ কৰি দিবা ডাল পেন্সিল 4 7 গুণ 28 ডাল পেন্সিল এটো ইটো চাবা 24 মিনিটৰ 8 ভাগৰ 3 সলিউশন 24 টো লিখিলো পূৰণ দিলো 8 ভাগৰ 3 এফালে লিখিলো মিনিট 8 3 গুণ 24 3 আৰু এই 3 আৰু 3 টো পূৰণ 3 3 গুণ 9 মিনিট এটো এপ তো চাবা 70 জনী ছাত্ৰীৰ
3 7 ভাগৰ 5 এতিয়া সলিউশন 70 পূৰণ 7 ভাগৰ 5 জনী ছাত্ৰী 7 10 গুণ 70 10 পূৰণ 5 জনী ছাত্ৰী 5 10 গুণ 50 জনী ছাত্ৰী এটি এতিয়া 3 নম্বৰটো 3 নম্বৰ এটো দিয়া আছে 1 টকাৰ 4 ভাগৰ 1 অংশত কিমান পইচা এতিয়া ইয়াত টকাত দিয়া আছে ইয়াত পইচা উলিয়াব দিছে তেতিয়া আমি কি কৰিম এই টকাটো পইচালৈ লৈ যাব লাগিব 100 পূৰণ 4 ভাগৰ 1 ইয়াত লিখিম আমি পইচা টকা নিলিখো যেহেতু 1 টকা সমান 100 পইচা দেখি কৰিম 4 25 100 হয়নে 25 আৰু এই একটো পূৰণ হ'ব পইচা কিমান 25 পইচা এইটো উত্তৰ তাৰ পিছত আহি গ'ল বি টো 2 মিটাৰৰ 2 মিটাৰৰ 5 ভাগৰ 2 অংশত 2 অংশত কিমান সেন্টিমিটাৰ সলিউশন এটা কি কৰিম সেন্টিমিটাৰ উলিয়াব দিছে ইয়াত আছে মিটাৰত আমি মিটাৰটোক সেন্টিমিটাৰলৈ লৈ যাব লাগিব 1 মিটাৰ যদি 100 সেন্টিমিটাৰ হয় 2 মিটাৰ 200 সেন্টিমিটাৰ হ'ব তেতিয়া আমি কি কৰিম ইয়াত এনেকৈ লিখিম এই প্ৰশ্নটোৱে লিখিলাম 2 মিটাৰৰ 5 ভাগৰ 2 কি কৰিম এটো কি কৰি দিম 100 ৰে পূৰণ কৰি দিম 2 100 ৰে পূৰণ কৰি দিলো তাৰপিছত আকৌ ইয়াত পূৰণ চিন দি দিবা এটো লিখিবা 5 ভাগৰ 2 পিছফালে কি লিখিব লাগিব সেন্টিমিটাৰ 100 ৰে পূৰণ কৰি দিয়া মানে এই 2 মিটাৰটো সেন্টিমিটাৰলৈ গুচি যোৱা এটো কি হ'ব এটো এনেকৈ কাটি দিব পাৰি 5 20 100 হয়নে 5 এগুণ 5 5 20 100 তাৰ পিছত ইয়াৰ তলত 1 আছে হয়নে 1 তলত 1 এগুণ 1 তলত যদি 1 থাকে লিখিব না লাগে ওপৰৰ কিটা লিখিলে হ'ল 2 পূৰণ 20 পূৰণ 2 সেন্টিমিটাৰ দুই 40 40 2 40 80 80 সেন্টিমিটাৰ প্ৰথমতে এইটো পূৰণ কৰিবা 40 40 লগত আকৌ 2 পূৰণ কৰি দিবা এটো হয় তাৰ পিছত আহিলে সি টো দিয়া আছে 1 কিলোগ্ৰামৰ 10 ভাগৰ 7 অংশত কিমান গ্ৰাম 1 কিলোগ্ৰামৰ 10 ভাগৰ 7 অংশত কিমান গ্ৰাম সলিউশন এটা 1 কিলোগ্ৰামটো গ্ৰামলৈ লৈ যাব 1 কিলোগ্ৰামত 1000 গ্ৰাম 1 কিলোগ্ৰামৰ 1 কিলোগ্ৰামৰ
10^7 তেতিয়া আমি কি কৰিম এই কিলোগ্ৰামটো গ্ৰামলৈ লৈ যাম যেহেতু 1 কিলোগ্ৰাম সমান 1000 গ্ৰাম একৰ লগত আমি 1000 পূৰণ কৰিম তাৰপিছত এই ৰটো পূৰণ 10^7 তাৰপিছত এতিয়া আমি কি লিখিম কিলোগ্ৰাম নিলিখি কি লিখিম গ্ৰাম 10 দি 10 শূন্য আৰু ইয়াৰ শূন্য কাটি গ'ল হয়নে এই 10 শূন্যটো আৰু এই শূন্যটো কাটি গ'ল থাকি গ'ল 100 তলত 1 থাকিলে 1 থাকিলে নিলিখো তেতিয়া 100 আৰু 1 পূৰণ কৰিলে 100 পূৰণ 7 গ্ৰাম এইটো 100 গুণ 100 আৰু 107 গুণ 700 গ্ৰাম এইটো তাৰপিছত D2 1 ডজন পেন্সিলৰ 6/1 অংশত কিমানডাল পেন্সিল solution তেনেকে লিখিম 1 ডজন পেন্সিলৰ 6/1 অংশ এতিয়া এই ডজনটোক আমি ডাললৈ লৈ যাম 1 ডজনত 12 ডাল 1 পূৰণ 12 পূৰণ 6/1 ইয়াত কি লিখিম ডাল পেন্সিল বুজি পাইছা এইখনতে লিখি দিছো 1 ডজন সমান 12 ডাল 1 ডজনত 12 ডাল 6 দুগুণ 12 হয়নে এই ওপৰখিনি পূৰণ কৰি দিবা 1 2 আৰু 1 হয়নে 1 দুগুণ 2 2 গুণ 2 2 ডাল পেন্সিল এইটো ই নম্বৰটো দিয়া আছে 25/3 মিটাৰত কিমান সেন্টিমিটাৰ এটা কি কৰিবা এটা আমি জানিব লাগিব মিটাৰ এককটো ডাঙৰ নে সেন্টিমিটাৰ এককটো ডাঙৰ আমি জানো মিটাৰ এককটো ডাঙৰৰ পৰা সৰুলে নিব লাগে হয়নে ডাঙৰৰ পৰা সৰুলে নিলে পূৰণ কৰিব লাগে আৰু সৰুৰ পৰা ডাঙৰলে নিলে হৰণ কৰিব লাগে এই কথাটো মনত ৰাখিব লাগিব এটা ডাঙৰ এককৰ পৰা আমি সৰু এককলে নিম তেতিয়া কি কৰিম পূৰণ এটা কিহে পূৰণ কৰিম এই ডাঙৰ এককটোত আমি 1 বুলি ধৰি লম 1 মিটাৰত তাৰমানে কিমান সেন্টিমিটাৰ 1 মিটাৰত 100 সেন্টিমিটাৰ তাৰমানে 100ৰে পূৰণ কৰিব লাগিব মিটাৰ হয়নে এটা আমি 100ৰে পূৰণ কৰিম 100ৰে যেতিয়া পূৰণ কৰি দিম এটো মিটাৰ হৈ থাকে এটা সেন্টিমিটাৰ হৈ যাব 25 এ 100 খন কৰিম 25 4 গুণ 100 তাৰমানে 4 পজিচন 100 এটো মনত ৰাখিবা 3 পূৰণ 4 3 আৰু 4 পূৰণ কৰি দিবা সেন্টিমিটাৰ 3 4 গুণ 12 সেন্টিমিটাৰ এইটো উত্তৰ আশা কৰোঁ তোমালোকে বুজি পাইছা আজিলৈ ধন্যবাদ